ভূতৰ সময়ত আমাক ভূত বিচাৰি আহি লাভ নাই, আমাক তেখেতলোকে হাতে কামে কৰি দেখুৱাওক। যিসকল ব্যক্তিয়ে ভালমতে কাম কৰিব বিচাৰিব সেইসকলক আমি ভূত বিচাৰিছোঁ। আমি নিজৰ মনৰ বৃত্তিত মানে বিবেক অনুযায়ী ভূত দিব এইটোৱে আমি কামনা কৰিছোঁ। চাওক, সকলোৱে গম পাইছে আজি প্ৰথম পৰ্যায়ৰ যি নিৰ্বাচন আছে সেই নিৰ্বাচনৰ কাৰণে আজি যি প্ৰচাৰ অভিযান, সেই প্ৰচাৰ অভিযান আজি অন্ত পৰিব আৰু বিভিন্ন প্ৰাৰ্থীসকলে বিভিন্ন সমষ্টিত তেওঁলোকৰ যি প্ৰচাৰ কাৰ্যসূচী, সেই প্ৰচাৰ কাৰ্যসূচী আজি বিভিন্ন স্থানত চলোৱা দেখিবলৈ পোৱা গৈছে। আৰু মই যিহেতু লখিমপুৰ লোকসভা সমষ্টিৰ বিভিন্ন অঞ্চলৰ পৰা সাধাৰণ লোকৰ এইবাৰ নিৰ্বাচনত কি কি ভূমিকা ল'ব তেওঁলোকে বা কেনেদৰে তেওঁলোকে ভাবিছে সেই সকলোখিনি মনৰ কথা তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিছোঁ। আৰু মই লখিমপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত এটা অন্যতম বিধানসভা সমষ্টি জোনাইত আছোঁ আৰু জোনাইৰ যিটো আচলতে এখন বজাৰৰ কাষতেই থকা যিটো এটা ৰিক্সা ষ্টেণ্ড, সেই ৰিক্সা ষ্টেণ্ডত আছোঁ। বিশেষকৈ যিখন ৰিক্সা সাধাৰণতে ই ৰিক্সা বুলি পৰিচিত, সেই ই ৰিক্সাখনৰ যিসকল চালক আছে সেই চালকসকলৰ সৈতে মই যিহেতু আছোঁ, গতিকে তেওঁলোকৰ ওচৰলৈ যাম। তেওঁলোক আমি তেওঁলোকৰ ওচৰলৈ আহিছোঁ বা তেওঁলোকে এইবাৰ নিৰ্বাচনত তেওঁলোকে কি ধৰণৰ ভূমিকা গ্ৰহণ কৰিব বা কাক ভোট দিব, তেওঁলোকৰ ক'ৰবাত অসন্তুষ্টি আছে নেকি, গোটেই কথাখিনি আমি জানিবলৈ চেষ্টা কৰিম। মই প্ৰথমে আপোনাৰ ওচৰলৈ আহিছোঁ। কথাটো হ'ল আজি নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচী সমাপ্ত হ'ব প্ৰথম পৰ্যায়ৰ আৰু 19 তাৰিখে যিহেতু ভোটদান প্ৰক্ৰিয়া হ'ব, এতিয়া ইয়াত বিশেষকৈ জোনাইত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে, আপোনালোকে কেনেকুৱা কি ছবি দেখিছে বা আপোনালোকে এইবাৰ কাক ভোট দিয়া কথাটো ভাবিছে বা কাক বৰ্জন কৰাৰ কথাটো ভাবিছে বা নিদিওঁ বুলি ভাবিছে, এই কথাখিনি অকণমান আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয়, ধন্যবাদ। মই প্ৰথমে আপোনালোকৰ এন কে টি ভি অঞ্চলত নমস্কাৰ জনাইছোঁ যে আমাৰ সমস্যাটো এইছোঁ যে আমাৰ এতিয়া প্ৰতিটো 5 বছৰ মূৰে মূৰে আমাৰ নিৰ্বাচন আহি থাকে। এনেকৈ নিৰ্বাচনৰ ক্ষেত্ৰত আমি এটা ভোটদাতা অধিকাৰ হ'ল, আমি ভোটাৰ দিবই লাগিব। আমিতো বৰ্জন বলাবটো নিবিচাৰোঁ, কিন্তু প্ৰকৃততে আমি বিচাৰোঁ য'ত নেকি আমাৰ জনাবে ইমান যে টেক্স ঠাইখন যে এনেজনৰ উন্নতি হ'ব লাগে য'ত নেকি চাই চিন্তি ভাল লগাকৈ। কিন্তু এনেধৰণৰ আমাৰ যিমানটো এটা বিধায়ক হওক বা লোকসভা নিৰ্বাচনৰ যিটো এটা আপোনাৰ কি সাংসদজনক মানে আমি এনেধৰণে পোৱা নাই। গতিকে আমি ভাবোঁ যে আজি বিজেপি চৰকাৰে যিমানটো উন্নয়ন কাম কৰিছে আমি না বুলি নকওঁ, কিন্তু প্ৰকৃততে আমাৰ লোকসভা সমষ্টিত যিমানটো আপোনাৰ সাংসদ আহিছে এইবোৰ বা আপোনাৰ বিধায়কেই হওক লাগে শংকৰদেৱ হওক লাগে ভালমতে কাম নাই কৰা। গতিকে আমি ভাবোঁ যিসকল ব্যক্তিয়ে ভালমতে কাম কৰিব বিচাৰিব এইসকলক আমি ভোট দিব বিচাৰিছোঁ। কাৰণ কিয়নো আজি চাওক, আজি আমাৰ পৰম্পৰা চৰকাৰ যিটো চলি গৈ আছে বেয়া কাম কৰা নাই, ভালে কাম কৰিছে, কিন্তু ব্যক্তিগত আমাৰ জোনাই সমষ্টিখন চাবলৈ যাওঁতে আমাৰ জোনাই এলেকাৰ গোটেই কৈছোঁ, আমি লখিমপুৰ গোটেইটো ক'ব নোৱাৰোঁ যে আমাৰ ইয়াত যিটো সংসদখন এনেধৰণৰ যি ব্যক্তি য'ত নেকি আমাৰ পালে চকুৱেই নৰকা হৈ গ'লগৈ। আমি চিন্তা কৰোঁ যে আজি বিজেপি চৰকাৰে যিমানটো কাম কৰিছে আমাৰ এই জোনাই সমষ্টিখন নাই পৰা এতিয়ালৈকে। চাওক, ৰাস্তা পদূলি চাওক, আমি যিমানটো ৰাস্তা হৈছে কমচে এবছৰে চলে, এবছৰৰ পিছত গোটেই কাল বিল হৈ যায়। আমাৰ গোটেইটো দেখাবলৈ কেতিয়া ইমান কষ্ট পাইছে এইখিনিতে ৰাস্তা পদূলি টেক বুট হৈছে আৰু লগতে আমাৰ সীমিতকৰণো হোৱা নাই। গোটেই চৰকাৰক আমি দাবী কৰি আছোঁ এইবোৰ ক্ষেত্ৰত প্ৰজনজনৰ কাৰণে আমি দাবী কৰি আছোঁ, ইহঁতে কাণহাৰ নাই দিয়া। গতিকে ভাবোঁ যে যিমানে যিয়ে নক লাগে যে আমাৰ জোনাইখন চাব লাগে, যিসকল আমাৰ মুছলিম ব্যক্তিসকল জানে যে কোনজন ব্যক্তি ভাল কোনজন ব্যক্তি বেয়া, যিসকল ব্যক্তিয়ে আমাৰ ৰাজ্য জোনাজনৰ কাৰণে চাব, জোনাই ভাই ৰাজ্যৰ কাৰণে চাব, এই আমি ভোট দিবলৈ চেষ্টা কৰি আছোঁ। কথাটো হ'ল যিগৰাকী এতিয়া আকৌ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তেওঁ প্ৰধান বৰুৱা আগতে ইয়াৰো MLA আছিল, তাৰপাছত তেওঁ নিজৰ যিটো সমষ্টি বিধানসভা সমষ্টি সেই সমষ্টিটোৰ প্ৰতি কি বিশেষ কাম কৰা নাই নেকি? চাওক, আমি শ্ৰমিক শ্ৰেণী, আমি কৰিছে বুলি কওঁ যে আমি ৰাস্তাৰ ওপৰত নিৰ্ভৰ কৰোঁ আৰু শিক্ষাৰ ওপৰত নিৰ্ভৰ কৰোঁ, প্ৰতিটো কিন্তু আমাৰ পিছপৰা যেন অনুভৱ হৈছোঁ। গতিকে আমি ভাবোঁ যে এই সমস্যাটো ৰাইজে বিচাৰ কৰিব। চাওক, এতিয়া যদি আমি যদি জোনাইৰ পৰা যদি বিজেপি পঠিয়াই দিওঁ তেতিয়া আমাৰ কি হ'ব, অসমখনৰ হিমন্ত চৰকাৰৰ ভাল হ'ব, আমাৰ গোটেই ভাৰতবৰ্ষৰ গ্লোবেলটো ভাল হৈ গৈ আছে, কিন্তু আমাৰ গোটেই ৰাস্তাখন যে আমাৰ বেয়া হৈ আছে এই কেনেকৈ আমি ভোটদান কৰা হ'ব, এইটো আমাৰ এটা চিন্তাৰ বিষয় হৈছে। সেইকাৰণে আমি কেনেকৈ কৰিম কি কৰিম উপায় নোপোৱা হৈ গৈছে মানে। এইটো মোৰ কাৰণ ধন্যবাদ। মই আপোনাৰ ওচৰলৈ আহিছোঁ, এতিয়া কি ভাবিছে আপোনালোকে এতিয়া ভোটদানটো কাক সপক্ষে দিম বুলি ভাবিছে? বাৰু সেইটো নিজৰ অধিকাৰৰ কথা, তথাপিও আপোনালোকে কিবা অলপ পৰিৱৰ্তন বিচাৰিছে নে আগৰজনে হোৱাটো বিচাৰিছে নে কি বিচাৰিছে আপোনালোকে? ধন্যবাদ। আমি আমাক এনেকুৱা কোন পদ দিয়াৰ কাৰণে এইটো আমি ৰাইজে আমাৰ ৰিক্সা চালকসকলে বিভিন্ন ধৰণৰ বিভিন্ন সমস্যা আহি পৰে। আমাৰ সমস্যাটো ক'বলৈ যাওঁতে একৰি বেছি হৈ যায়, কিন্তু প্ৰতিটো মুহূৰ্ততে প্ৰতিটো সমস্যা থাকে। কিন্তু আমি ৰিক্সা চালক হিচাপে, নিম্নগামী হিচাপে, আমাৰ গোটেইখিনি ৰিক্সা চালকে আমাৰ আজি এইবছৰৰ নিৰ্বাচনত বিবেক বোধত ভোট দিব বুলি আমি আশা ৰাখিছোঁ। আৰু সকলো ৰাইজে জ্ঞাত এইবিলাক কিমান উন্নয়ন কিমান অনুন্নয়ন সেইবিলাক আমি আমাৰ চকুৰে ক'বলৈ গ'লে মানে বহুত আছে, কৈ প্ৰকাশ শেষ কৰিব নোৱাৰে। এনেধৰণৰ বস্তুবিলাক আমি আমাৰ ৰিক্সাৱালাসকলক ৰিক্সাৰ
বিভিন্ন সময়ের মাজতে রিক্সার মানে এক নম্বর কথা আমার লাইট বিলর সমস্যা, লাইট বিলে বাড়ি গেছে, বিল দিব নোৱাৰা হৈ গৈছে আৰু স্কুল পঢ়াব নোৱাৰা হৈছে। ঠিক তেনেকৈ আমাৰ প্ৰত্যেক ৰিক্সাৱলাই একো একোজন নিবনুৱাসকলৰ সমস্যা বৃদ্ধি হৈ গৈছে আৰু ৰিক্সাৱলাসকলে দুটা পৰিয়াল পোহপাল চলি আছে, এইবিলাকৰ সমস্যা বহুত ধৰণত আজি আমি চলাব পৰা নগ'ল, সমস্যা ভৰি আছে। গতিকে আপোনালোকে এতিয়া কি ভাবিছে, এবাৰ কাক আনিম বুলি ভাবিছে, কাক মানে ভোট দিয়া কথাটো ভাবিছে, বা বৰ্তমানৰ যিজন সাংসদ হৈ আছে তেওঁৰ বিপৰীতে কংগ্ৰেছৰ এজন উঠিছে, বিভিন্ন দলৰ উঠিছে, গতিকে কাক আপোনালোকে এইবাৰ মানে সমৰ্থন জনাব? ধন্যবাদ। আমি বিশেষ একটা এনেকৈ ছেলেক্ট কৰা নাই, আমি নিজৰ মনৰ বৃত্তিত মানে বিবেক অনুযায়ী ভোট দিব এইটোৱে আমি কামনা কৰিছোঁ। নিশ্চয় নিজৰ বিবেকৰ ভোট দিব। আপোনালোকে কি ভাবিছে এইবাৰ? আমি পৰিৱৰ্তন হোৱাটো বিচাৰিছোঁ, যিহেতু আজিলৈকে আমাৰ বিধায়ক হিচাপে জনায়ত বা আমাক আজিলৈকে সেনেকৈ কোনো সুবিধা দিয়া নাই আৰু সেনেকৈ আমাক আজি যিজন বিধায়ক সাংসদ হৈ আছে আমাৰ প্ৰধান বৰুৱা ডাঙৰীয়া, আজিলৈকে আমাক কোনোফালৰ পৰা চোৱা নাই আৰু আমি সেই মৰ্মে আমি চিন্তা কৰি চাইছোঁ, মানে যিহেতু আজি তেওঁলোকৰ চৰকাৰ চলি আছে, চৰকাৰ থকা স্বত্তেও আমাৰ ডেভেলপমেণ্ট নাই, একো নাই, আমাৰ বিভিন্ন সমস্যা আছে, সমস্যাৰ ক্ষেত্ৰত একো সমাধান হোৱা নাই, সেইটো কাৰণে আমি চিন্তা কৰিছোঁ ৰাইজে এবাৰ বিবেক ভোটত ভোট দি পৰিৱৰ্তন কৰক, পৰিৱৰ্তন হ'লে দেখা যাব পাছত কি হয়। নিশ্চয় নিশ্চয়, এবাৰ বিবেক ভোট দিব ৰাইজে কিবা এটা পৰিৱৰ্তন বিচাৰে, কি কি ক'ব এই সন্দৰ্ভত, গোটেই তেওঁলোকে কৈছে নি সমস্যাখিনি কথাটো কৈছে, গতিকে এতিয়া ৰাইজৰ হাতত গোটেই কিন্তু হেৰিটো। প্ৰথম কথা, প্ৰথমে মই আপোনালোকৰ এন কে টিভিৰ সমূহ সদস্যক, আমাৰ জোনাই ৰিক্সা সন্থাৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ ওচৰলৈ অহাৰ বাবে। আজি জোনাইত মই বসবাস কৰা 7 বছৰ হ'ল, আজি 7 বছৰে মই জোনাইত যিটো অৱস্থা দেখি আহিছোঁ সেই একেই আছে। চৰকাৰে আপোনাৰ পৰিৱৰ্তন বুলি কৈ পৰিৱৰ্তনৰ জয়ঢোল বজাই একো লাভ নাই, কাৰণ কেলৈ মই আজি জোনাই বজাৰখনৰ কথা ক'ব উল্লেখ কৰিব লাগিব। জোনাই বজাৰখনৰ যিটো পৰিস্থিতি দেখি আহিছোঁ, আজি আপোনাৰ সেই মাছৰ বজাৰলৈ যোৱা ৰাস্তাটোত বা মাছৰ বজাৰ ওচৰৰ বজাৰ জোনাই মেইন বজাৰখন আপোনাৰ, তাত আপুনি এখন ৰিক্সা পাৰ্কিং কৰিবলৈ আপোনাৰ তাত এটুকুৰা ঠাই নাই, ঠাই নাই মানে আপোনাৰ খাল বিলেৰে ভৰপূৰ, আজি চাব পাৰে আপোনালোকে লাইভ, আপোনালোকে দেখাব পাৰে যে তাত পানী, এই খাল বোলে, এই জাবৰ জোঁথৰ, আৰু আমাৰ সমস্যা বুলি ক'বলৈ যথেষ্টখিনি সমস্যা আছে। আৰু জোনাইখন যিমান এটা আপোনাৰ সৰু এৰিয়া, আৰু সেই সৰু এৰিয়াটোত আপোনাৰ কি হৈছে, অলৰেডি আমাৰ 600-700খন ৰিক্সা হৈ গ'ল, আৰু এইটো বিভাগীয় কৰ্তৃপক্ষই চাব লাগে যে এই জোনাই এৰিয়াটোত যে 600-700 ৰিক্সা চলিব পৰা অৱস্থা হয়নে নহয়, আৰু 600-700 বা তাতকৈ ৰিক্সা যেতিয়া বাঢ়ি গৈ থাকিব আপোনাৰ যান জঁটৰ সমস্যা হ'ব, কালিলৈ এক্সিডেণ্ট হ'ব, আৰু এইখিনি বিভাগীয় কৰ্তৃপক্ষই চাব লাগে বা পৰিবহণ বিষয়েও চাব লাগে। আৰু দ্বিতীয়তে হ'ল, আমি ইয়াত জোনাইত আপোনাৰ ফুটপাথৰ দোকান বহুত, আমি প্ৰত্যেকজন আমি নিবনুৱা মানুহ, আমি কিবা এটা কৰি খোৱাটো আমি বিচাৰোঁ বা কৰি খাব লাগিব। আমি ফুটপাথৰ দোকানীসকলকো কোৱা নাই যে তেওঁলোকে ইয়াত দোকান নিদিব বা তেওঁলোকে আঁতৰি দিয়ক, কিন্তু আমি কি হয়, ৰিক্সা এখন পাৰ্কিং কৰিবলৈ যাওঁতে এনেকুৱা অৱস্থা হয়, ইজন দোকানীয়ে কয় কি আমাৰ দোকানৰ মুখত নাৰাখিবি, আঁতৰাই দে। যদি আজি ফুটপাথৰ দোকানীবিলাক নাথাকিলে হয়তো ফুটপাথত যিবিলাক আপোনাৰ কোনোবাই ঘুমটি লগাইছে, সমস্যা আপোনাৰ শেষ নাই। যদি তাৰ কাৰণে আপোনালোকে এতিয়া কি ভাবিছে, এতিয়া এইবাৰ কি কেনেধৰণৰ কথা ভাবিছে, তেওঁলোকে ক'লে এবাৰ বিবেক ভোট হ'ব, অকণমান পৰিৱৰ্তন লাগে, গতিকে আপুনি কি ক'ব? মই এটাই ক'ব বিচাৰোঁ, মান ভোটৰ সময়ত আমাক ভোট বিচাৰি আহি লাভ নাই, আমাক তেখেতলোকে হাতে কামে কৰি দেখুৱাওক, আৰু যি চৰকাৰে যোন ব্যক্তিয়ে আপোনাক আমাৰ হাতে কামে জোনাইখন উন্নতিৰ হকে কাম কৰিব, আমি তেখেতলোকক জয়ৰ পথত আগবঢ়াই নিবলৈ আমি আগবাঢ়ি আহিম, আমি সদায় তেওঁলোকৰ লগত আছোঁ, এটাই ভাবিব লাগে যে আমি জোনাইখনৰ উন্নতি কেনেকৈ কৰোঁ, ইয়াকে কৈ মোৰ বক্তব্য সামৰণি। নিশ্চয় নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই পুনৰবাৰ দেখুৱাইছোঁ তেওঁলোকক ই ৰিক্সা, জোনাই যিসকল ই ৰিক্সা চালক আছে তেওঁলোকৰ যিটো ষ্টেণ্ড আছে, আমি ষ্টেণ্ডত আহি তেওঁলোকৰ মনৰ কথা, তেওঁলোকৰ এইবাৰ নিৰ্বাচনত কেনেধৰণে তেওঁলোকে অৱতীৰ্ণ হ'ব, কি ভূমিকা গ্ৰহণ কৰিব, কাক ভোট দিব, বা তেওঁলোকৰ কি সমস্যা আছে, গোটেই সমস্যাখিনিৰ কথা আমি জানিবলৈ বা এন কে টিভি দৰ্শকসকলৰ জৰিয়তে তেওঁলোকৰ সমস্যাসমূহ জনাবলৈ চেষ্টা কৰিছোঁ। মাজত মাথো 2টা দিন আছে, তাৰপাছতেই ভোট গ্ৰহণ প্ৰক্ৰিয়া হ'ব, ভোট গ্ৰহণ হ'ব প্ৰথম পৰ্যায়ৰ, গতিকে নিশ্চয়কৈ এইসকল লোকেও এই যি লখিমপুৰ লোকসভা সমষ্টিৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত নিশ্চয়কৈ এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব। আৰু আমি পৰৱৰ্তী পৰ্যায়ত আৰু বিভিন্ন স্থানলৈ যাম, তেওঁলোকৰো মনৰ কথা জানিম, তেওঁলোকে কি কি কয়, বিভিন্ন ভিতৰৰ অঞ্চললৈ আমি যাবলৈ চেষ্টা কৰিম আৰু তেওঁলোকৰো মনৰ কথা আমি এন কে টিভিৰ জৰিয়তে সকলোকে দেখুৱাবলৈ চেষ্টা কৰিম।